नमस्कार यार आगर भिडिओ केटात आमि हिके आइछिलु स्टिल येट अनलेस अनटिल आमि केने धरने विभिन्न वाक्यत व्यवहार करिबो पारो आजिर ए भिडिओत आमि हिके मे आरो माइट आमि केने धरने विभिन्न वाक्यत व्यवहार करिबो पारो आरो आपुनालुकर माजर केजनमान भिउअर्से मु कमेन्ट करि कइसिले जे मे हेव माइट हेव आमि केने धरने कि अर्थत व्यवहार कर तार विषय कब लागे गतिके आजिर ए भिडिओत मय मे माइट अर व्यवहार विषय कम आरो लगते आपनालोक जनाम मे हेव माइट हेव आमी केने धरने विभिन्न वाक्यत व्यवहार करू गतिके विथ एग्जांपलर होते ए कथाखिनि आमी बुझिबोले जत्न करिम आपनालोक भिडिओ स्किप नकरा कय हेखलैके साबो ए भिडिओत मय विथ एग्जांपलर होते आपनालोक बुझाइ दिम आमी केई कारणे बा केने धरने विभिन्न वाक्यर क्षेत्रत आमी मे माइट यूज करू सो आहक इटा भिडिओ आरम्भ करू প্রথমতে চাওঁ আমি মে মে আমি প্রথমতে ব্যৱহাৰ কৰোঁ সদায় পলাইট ৰিকুৱেষ্টৰ কাৰণে পলাইট ৰিকুৱেষ্ট আমি যেতিয়া কোনো এজন ব্যক্তিক অনুৰোধ কৰোঁ তেনেকুৱা ক্ষেত্ৰত আমি মে ইউজ কৰোঁ যেনে তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে মই যাব পাৰোঁনে এনে ধৰণৰ বাক্য যেতিয়া আমি ইংৰাজীত ক'ব লগা হয় তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ব লাগে মে আই লিভ নাও মে আই লিভ নাও আমি এনে ধৰণে কোৱা উচিত আৰু বহুতকে কোৱা শুনো বহুতে ইউজ কৰে কেন আই লিভ নাও আপোনালোকে কেতিয়াও কেন আই লিভ নাও ইউজ নকৰিব এই কথাটো মই বহুতবাৰ মোৰ বিভিন্ন ভিডিঅ'ত মই উল্লেখ কৰি আহিছো এতিয়া চাওঁ নেক্সট এটা এক্সাম্পল নেক্সট এক্সাম্পলটো আমি ক'ব পাৰোঁ যে মই আপোনাক এটা প্ৰশ্ন সুধিব পাৰোঁ নেকি মই আপোনাক এটা প্ৰশ্ন সুধিব পাৰোঁ নেকি তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ম যে মে আই আস্ক ইউ এ কুৱেশ্যন মে আই আস্ক ইউ এ কুৱেশ্যন মই আপোনাক এটা প্ৰশ্ন সুধিব পাৰোঁ নেকি তেনে ক্ষেত্ৰত আমি বাক্যটো ক'লোঁ মে আই আস্ক ইউ এ কুৱেশ্যন এনেধৰণে আপোনালোকে যিকোনো পলাইট ৰিকুৱেষ্টৰ বাবে মে ইউজ কৰি বাক্যবোৰ ক'ব পাৰে মই আপোনালোকক ইয়াৰ আগৰ ভিডিঅ' কিছুমানত কৈ আহিছোঁ যে পলাইট ৰিকুৱেষ্টৰ কাৰণে আমি কুড উড ব্যৱহাৰ কৰিও বাক্যখিনি ক'ব পাৰোঁ চ' কুড উডৰ সম্পূৰ্ণ ভিডিঅ'কেইটাৰ লিংক ওপৰৰ আই বুটামত পাব আপোনালোকে চাই ল'ব পাৰিব আৰু আপোনালোকে যদি টপিক ৱাইজ প্ৰত্যেকটো বস্তু শিকিব বিচাৰে তেতিয়াহ'লে মোৰ এই ইউটিউব চেনেলটোৰ প্লে'লিষ্টত যাব প্লে'লিষ্টত মই প্ৰত্যেকটো পইণ্ট টপিক ৱাইজ এৰেঞ্জ কৰি থোৱা আছে আপোনালোকে অতি সহজে কোনো চাৰ্চ নকৰাকৈ এটা এটাকৈ টপিক সকলোবোৰ চাই শিকি ল'ব পাৰিব এতিয়া চাওঁ আমি অন্য কিছুমান ইউজ মে আমি ইউজ কৰোঁ যেতিয়া আমি সম্ভাৱনাযুক্ত বাক্য ক'বলৈ যাওঁ যেনে আমি ক'ব পাৰোঁ যে আজি ৰাতিলৈ বৰষুণ দিব পাৰে বা সি আজি আহিব পাৰে এনেধৰণৰ বাক্যৰ ক্ষেত্ৰত আমি মে ইউজ কৰোঁ চ' সম্ভাৱনাৰ ক্ষেত্ৰত আমি গম পালোঁ যে মে ইউজ কৰোঁ আপোনালোকে দুটা বা এটা এক্সাম্পল চালে আপোনালোকে সহজে বুজি পাব আমি মে সম্ভাৱনাযুক্ত বাক্যৰ ক্ষেত্ৰত কেনেধৰণে ব্যৱহাৰ কৰোঁ ফাৰ্ষ্ট এক্সাম্পলটো আমি ক'ব পাৰোঁ যে হি মে কাম টু ডে হি মে কাম টু ডে মানে সি আজি আহিব পাৰে তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'লোঁ হি মে কাম টু ডে আমি নেক্সট এটা এক্সাম্পল ক'ব পাৰোঁ যে টেক এন আমব্ৰেলা ইট মে ৰেইন টু ডে টেক এন আমব্ৰেলা ইট মে ৰেইন টু ডে আপুনি ধৰক ক'বলৈ যাবলৈ ওলাইছে তেনে ক্ষেত্ৰত আপোনাক কোনোবা এজন ব্যক্তিয়ে ক'লে যে টেক এন আমব্ৰেলা এটা এটা ছাতি লৈ লোৱা ইট মে ৰেইন টু ডে আজি বৰষুণ দিব পাৰে তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো যেতিয়া আমি বাক্যটোত সম্ভাৱনা পচিবিলিটিৰ কথা বুজাম তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটোত মে ইউজ কৰোঁ এতিয়া চাওঁ আমি মে হেভ কেনেধৰণে ইউজ কৰোঁ যেতিয়া আমি বাক্যটোৰ দ্বাৰা সম্ভাৱনা ব্যক্ত কৰিম তাৰ ওচৰত কিতাপ এখন থাকিব পাৰে তাৰ ওচৰত এখন গাড়ী থাকিব পাৰে এনেধৰণৰ যেতিয়া সম্ভাৱনাযুক্ত বাক্য আমি ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত আমি মে হেভ ইউজ কৰি বাক্যখিনি ক'ব পাৰোঁ চ' তাৰো দুটা এক্সাম্পল চাওঁ আপোনালোকে সহজে বুজি পাব তাৰ ওচৰত অলপ টকা থাকিবও পাৰে তাৰ ওচৰত অলপ টকা থাকিবও পাৰে আমি নিশ্চিত নহয় তাৰ ওচৰত পইচা আছে নে নাই আমি নিশ্চিত নহয় আমি গম নাপাওঁ আমি অনুমানহে কৰিছোঁ আমি সম্ভাৱনা ব্যক্ত কৰিছোঁ যে তাৰ ওচৰত অলপ টকা থাকিবও পাৰে তেনে ক্ষেত্ৰত আমি বাক্যটো কেনেধৰণে ক'ম আমি ক'ব লাগিব যে হি মে হেভ চাম মানি হি মে হেভ চাম মানি তাৰ ওচৰত অলপ টকা থাকিব পাৰে আমি নেক্সট এটা বাক্য ক'ব পাৰোঁ যে তোমাক লগ কৰিবৰ বাবে তাই সময় নাই চাগে তোমাক লগ কৰিবৰ বাবে তাইৰ সময় নাই চাগে আমি নিশ্চিত নহয় তাইৰ সময় আছে নে নাই আমি নিশ্চিত নহয় আমি জাষ্ট কথাটোহে কৈছোঁ যে তাইৰ সময় নাই চাগে তোমাক লগ কৰিবলৈ এনেধৰণৰ আমি বাক্য কিছুমান কেতিয়াবা কওঁ এনেধৰণৰ বাক্যখিনি যেতিয়া আমি ইংৰাজীত ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত আমি মেৰ পিছত নট ইউজ কৰিম আমি ক'ম যে চি মে নট হেভ আমি প্ৰথমতে ক'ম চি মে মেৰ পিছত আমি নিগেটিভ বাক্য হোৱাৰ বাবে নট ইউজ কৰিম তাৰপিছত আমি ইউজ কৰিম হেভ চি মে নট হেভ time to meet you she may not have time to meet you মানে তাই তোমাক লগ কৰিবলৈ সময় নাই চাগে এনে ধৰণে আমি মে হেভ ইউজ কৰি আমি সম্ভাৱনাযুক্ত বাক্যখিনি ক'ব পাৰোঁ এতিয়া চাওঁ আমি মে হেভ অন্য কিছু কাৰণতো ইউজ কৰোঁ যেতিয়া আমি কোনো সম্ভাৱনাযুক্ত বাক্যবোৰ আমি যেতিয়া পাষ্ট টেন্সত ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত আমি মে হেভ ইউজ কৰোঁ আৰু ভাৰ্বটো সদায় আমি পাষ্ট পাৰ্টিচিপল ফৰ্মত ইউজ কৰোঁ চ' আমি যেনে এটা এক্সাম্পল ক'ব পাৰোঁ যে আজি বৰষুণ দিব পাৰে আজি বৰষুণ দিব পাৰে আমি সম্ভাৱনা ব্যক্ত কৰিলোঁ আমি যদি কওঁ যোৱাকালি বৰষুণ দিয়াৰ সম্ভাৱনা আছিলে তেনে ক্ষেত্ৰত আমি বাক্যটো কেনেধৰণে ক'ম সেই তেনেধৰণৰ বাক্যৰ কাৰণে আমি মে হেভ ইউজ কৰিম চ' আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এক্সাম্পল দুটা চাই লওক আপোনালোকৰ বাবে সকলোখিনি ইজি হৈ পৰিব
সি ঘৰ আহি পালেহি চাগে, সি ঘৰ আহি পালেহি চাগে। আমি এই বাক্যটো যদি পাষ্ট টেন্সত কওঁ, সি ঘৰ আহি পাইছিল হি চাগে, এনেধৰণে যেতিয়া আমি ক'ব লগা হয় তেনে ক্ষেত্ৰত আমি মে হেভ ইউজ কৰিম। তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ম যে হি মে হেভ ৰিচ টু হোম, হি মে হেভ ৰিচ টু হোম। আমি ৰিচ টু সদায় ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্মত ব্যৱহাৰ কৰিম। এতিয়া চাওঁ নেক্সট এটা এক্সাম্পল। নেক্সট এক্সাম্পলটো আমি ক'ব পাৰোঁ যে চি মে নট হেভ মেট হিম, চি মে নট হেভ মেট হিম। এই বাক্যটো চাওক, চি মে নট হেভ মেট হিম। এই বাক্যটো চাওক, চি মে নট হেভ, তাই লগ নকৰিলে চাগে, চি মে নট হেভ মেট হিম, তাক লগ নকৰিলে চাগে। আমি অতীতৰ সম্ভাৱনাৰ কথা ব্যক্ত কৰিবলৈ যাওঁতে আমি মে হেভ ইউজ কৰিলোঁ। চ' এতিয়া চাওঁ আমি মাইট কি কি কাৰণত ইউজ কৰোঁ। ঠিক যেনেধৰণে আমি মে ইউজ কৰিলোঁ, ঠিক তেনেধৰণে আমি মাইটো ইউজ কৰিব পাৰোঁ। যেতিয়া আমি কোনো এটা বাক্যত মাইট ইউজ কৰিম, তেনে ক্ষেত্ৰত বাক্যটোৱে সদায় কম সম্ভাৱনা থকা বুজায়। আমি মে ইউজ কৰোঁ যেতিয়া এটা সম্ভাৱনা আছে, তেনেকুৱা ক্ষেত্ৰত আমি মে ইউজ কৰোঁ। আৰু যেতিয়া বাক্যটোৰ দ্বাৰা আমি বুজাম যে খুব কম সম্ভাৱনা আছে, আজি বৰষুণ দিয়াৰ খুব কম সম্ভাৱনা আছে, তেনেকুৱা ক্ষেত্ৰত আমি মাইট ইউজ কৰিব লাগে। আপুনি যেতিয়া কোনো এটা কথাকে আজি বৰষুণ দিব পাৰে, আপুনি মে ইউজ কৰিব। আপুনি যেতিয়া বাক্যটোৰ দ্বাৰা বুজাব বিচাৰে যে কম সম্ভাৱনা আছে, তেনে ক্ষেত্ৰত আপুনি মাইট ইউজ কৰাটো বেছি প্ৰপাৰ হ'ব। যদি আমি এটা বাক্য কওঁ যে আজি বৰষুণ দিবও পাৰে, আজি বৰষুণ দিবও পাৰে, খুব কম সম্ভাৱনা আছে, তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটোত মাইট ইউজ কৰিম। চ' আমি ক'ম যে ইট মাইট ৰেইন টুডে, ইট মাইট ৰেইন টুডে, মানে আজি বৰষুণ দিবও পাৰে কিন্তু বৰষুণ দিয়াৰ সম্ভাৱনা খুব কম আছে, তেনে ক্ষেত্ৰত আমি মাইট ইউজ কৰি বাক্যটো ক'লোঁ যে ইট মাইট ৰেইন টুডে। যদি আমি বাক্য এটা কওঁ যে সি বৰ্তমান অফিচত আছে চাগে, সি বৰ্তমান অফিচত থাকিবও পাৰে, আছে চাগে নহয় থাকিবও পাৰে, কোনো আমি নিশ্চিত নহয়, খুব কম সম্ভাৱনা আছে, সি বৰ্তমান অফিচত থকাৰ খুব কম সম্ভাৱনা আছে, তেনেধৰণৰ বাক্য এটা যদি আমি ক'ব লগা হয়, তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ব লাগিব যে হি মাইট বি এট অফিচ ৰাইট নাও, হি মাইট বি এট অফিচ ৰাইট নাও, সি বৰ্তমান এই সময়ত অফিচত থাকিবও পাৰে কিন্তু অফিচত থকাৰ সম্ভাৱনা খুব কম, তেনে ক্ষেত্ৰত আমি মাইট ইউজ কৰিলোঁ। এতিয়া হয়তো আপোনালোকে নিশ্চয় বুজি পালে সম্ভাৱনাৰ ক্ষেত্ৰত আমি মাইট কেনেধৰণে ইউজ কৰোঁ। এতিয়া চাওঁ আমি মাইট হেভ আমি কেনেধৰণে ব্যৱহাৰ কৰোঁ। আমি মে হেভ যেনেধৰণে ব্যৱহাৰ কৰিছিলোঁ, ঠিক তেনেধৰণে আমি মাইট হেভ ব্যৱহাৰ কৰোঁ। যেতিয়া আমি পাষ্টৰ কোনো এটা কম সম্ভাৱনাযুক্ত বাক্যৰ কথা ক'বলৈ যাওঁ, তেনে ক্ষেত্ৰত আমি মাইট হেভ ইউজ কৰোঁ। চ' ষ্ট্ৰাকচাৰ একেটাই থাকিব। আমি মে হেভত যেনেধৰণে ষ্ট্ৰাকচাৰ কৰিছিলোঁ, ঠিক তেনেধৰণে আমি মাইট হেভতো একেই ছেম ষ্ট্ৰাকচাৰে ফ'ল' কৰিম। কিন্তু আপোনালোকে এটাই ডিফাৰেঞ্চ বুজিব লাগে যে মে হেভত সম্ভাৱনা আছে আৰু মাইট হেভত অতি কম সম্ভাৱনা থকাৰ ক্ষেত্ৰত আমি মাইট হেভ ইউজ কৰোঁ। চ' দুটামান এক্সাম্পল চাই দিলে আপোনালোকে অতি সহজে বুজি পাব। চি মাইট হেভ ৰিটাৰ্ণ হোম, চি মাইট হেভ ৰিটাৰ্ণ হোম। এই বাক্যটোত আমি ক'লোঁ যে চি মাইট হেভ ৰিটাৰ্ণ হোম। আমি যদি কওঁ চি মাইট ৰিটাৰ্ণ হোম, তাই ঘৰলৈ উভতি আহিবও পাৰে, তাই ঘৰলৈ উভতি আহিবও পাৰে। আমি এই বাক্যটোকে পাষ্ট টেন্সত যেতিয়া অসমীয়াত ক'বলৈ যাম, তেনে ক্ষেত্ৰত আমি কেনেধৰণে ক'ম, চি মাইট হেভ ৰিটাৰ্ণ হোমটো আমি যেতিয়া অসমীয়ালৈ ট্ৰেঞ্চলেট কৰিম, তেতিয়া আমি ক'ম যে তাই ঘৰলৈ উভতি অহাৰ সম্ভাৱনা খুব কমেই আছিলে, কমেই আছিলে। আমি পাষ্ট টেন্সত ক'বলৈ যাওঁতে আমি মাইট হেভ ইউজ কৰিলোঁ। নেক্সট এটা এক্সাম্পল আমি ক'ব পাৰোঁ যে চি মাইট হেভ লেফ্ট হাৰ মোবাইল এট হোম, চি মাইট হেভ লেফ্ট হাৰ মোবাইল এট হোম। এই বাক্যটো চি মাইট হেভ লেফ্ট, তাই মোবাইলটো এৰিছিল চাগে, এৰাৰ সম্ভাৱনা খুব কম। চি মাইট হেভ লেফ্ট, তাই এৰিছিল চাগে, কিন্তু এৰাৰ সম্ভাৱনা খুব কম হোৱাৰ বাবে আমি মাইট হেভ ইউজ কৰিলোঁ। চ' আমি ক'লোঁ যে চি মাইট হেভ লেফ্ট হাৰ মোবাইল এট হোম, তাই মোবাইলটো ঘৰত এৰিছিল চাগে, এৰাৰ সম্ভাৱনা খুব ঘৰত এৰাৰ সম্ভাৱনা খুব কমেই আছিল। এনেধৰণৰ বাক্যৰ ক্ষেত্ৰত আমি মাইট হেভ ইউজ কৰোঁ। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা নিশ্চয় বুজি পালে যে আমি মে আৰু মাইট কেনেধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ। যদিহে ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু ডেফিনেটলি আপুনি শ্বেয়াৰ কৰক। আপোনালোকে ভিডিঅ'খিনি শ্বেয়াৰ নকৰে আৰু লাইক কৰি নাযায়, লাইক কৰক আৰু আপোনাৰ ফেমিলি ফ্ৰেণ্ড চাৰ্কল সকলোবোৰ হোৱাটছআপ গ্ৰুপ, যিসকলে ইংৰাজী জানিবলৈ শিকিবলৈ যত্ন কৰি আছে সেই গ্ৰুপবোৰৰ মাজত শ্বেয়াৰ কৰক আৰু ফেচবুকৰ আপোনাৰ ফ্ৰেণ্ড চাৰ্কলৰ মাজত শ্বেয়াৰ কৰি দিয়ক, যাতে সকলোৱে ইংৰাজীৰ কথাবোৰ শিকিব পাৰে। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশ্যন অন কৰি লওক। মই যেতিয়াই এনেধৰণৰ ইংলিছ লাৰ্ণিঙৰ ভিডিঅ' আনিম, আপোনালোকে লগে লগে নটিফিকেশ্যন পাব আৰু লগে লগে আপোনালোকে সেই পইণ্টবোৰ শিকি ল'ব পাৰিব। থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'।